Namaskar, welcome to my channel. Aji amar ONGC Hospital or eta blood donation camp organized kora hoise. Tare eta dishyo dekhabole apnalogok chesta korisu. Ahokchun chao kene lage. Apnaloge bohut kotha hikibo paribo. Blood donation kenekwa keneke diye aru kun boyokhor manuhe aru ki ki niyom manibo lage tar bikoy apnaloge sokulu somukoi gom pabo. Ahok Blood donation or logo camp or logo joint or something. Oh, basically, one I'm going March blood bank. Oh, how are you? Our lock pair, how are you? Do you know what's her? Name to Kiwa. Did you want to go? How are you? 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 Transplant did it for the other. It tells me how much delay. Thank you. Welcome. Hello, good morning. Good morning, ma'am. Blood dia hai aaj. Kahan se aaya? KB Sivasagar. Kaisa laga? Kuch problem? Ranjana madam sabse achhi lagi. Kyun acha laga? Ha, hamare ek Sunita madam hai. Yes. Madam mother lai. Same aapke jaise. Aapko? Bahut acha laga. Nazira nahi, idhar hi ONGC Sivasagar. Idhar hai. Kaisa laga blood kitna? Aage mein dia tha kya blood kitna baar? Two times. Yes. अभी 3 times हुआ है. हाँ. आपका कितना times हुआ? क्या चीज़? यहाँ पे? हाँ. Blood donation. Blood donation पहली बार किया. प्रथम बार. प्रथम. Doctor कुछ आपने किमान बार blood donation और ये camp court जुक दिसे? मैं जो है October प्रथम शिक्षा का civil officer blood bank officer है सर. I came to the camp.
গোটেই নেশ্যন ওয়াইড চলি আছে আর তার কারণে আমি এতালেকে প্রায় সাতটামান আমি শিবসাগর সিভিল হসপিটালে ব্লাড ডোনেশন ক্যাম্প করেছো আর এই সাত নম্বর আজ চব্বিশ তারিখে আমি ওএনজিসি হসপিটাল আপনার ওএনজিসি হসপিটাল আহ্বান মতে চলাইছো আর দেখি মানুষ ব্লাড ডোনেশন প্রতি যথেষ্ট উৎসাহজনক এটা দেখিছো আর এই একটা অতি ভাল লাগা ব্লাড ডোনেশনের প্রতি যে মানুষের উৎসাহ এটা আর ব্লাড ডোনেশন এটা অতি প্রয়োজনীয় বস্তু আর ই রক্তদান একটা মহান দান বলে কোয়া হয় গতি আহক আমি কবলে প্রফিটও হয়েছে দুখিয়া মানুষবিলাকর কারণে হয় না এতালেকে বারো কি পেকেট হয়েছে মানে মানুষ এতালেকে আপনার রেজিস্টার আজি বর্তমান নজন মানুষ দিলে ভলেন্টিয়ারি আর আগবাহি আসব আমার আশা করছি ধন্যবাদ আপনার লগ পাই ভাল লাগিলে কিবা অসুবিধা পাইছে নেকি কিতনা চাল রক্তদানের ক্ষেত্রে আমি কোনো লিঙ্গ ক্ষেত্রে কোনো হেৰি নাই সবই দিব পারে ওঠৰৰ পৰা ষাঠি বছর বয়সের প্রতিজন সুস্থ ব্যক্তিয়ে নিজেই রক্তদান কৰিব পাৰে এই কথাটো মই ৰব আপোনাৰ হিমোগ্লোবিনৰ ওপৰতো ডিপেন্ড কৰিব কিমান হিমোগ্লোবিন হলে আগতে আমি কিছুমান কাউন্সেলিং কৰা হয় কিছু আপোনাৰ কাউন্সেলিং কৰা আছে মানে কাউন্সেলিংত আমি কিছুমান চোৱা হয় হিমোগ্লোবিন হাৰ্টৰ ওপৰত থাকিব লাগে ৱেটটো মোৰ দেন 50 কেজি ওপৰত থাকিব লাগিব এনি ডিজিজ থাকিব নালাগিব বা এনেকুৱা কিছুমান আমি যিখিনি কাউন্সেলিং কৰাৰ পিছতহে যদি তেওঁ সেই কাউন্সেলিঙত পাছ কৰে তেতিয়া এলিজিবল যদি হয় আৰু তেতিয়া হেল ধন্যবাদ শুনি ভাল লাগিলে সকলোৱে জানিব পাৰিব এতিয়া জমা কৰা হৈছে ইয়াত ব্লাড বিলাক কেইটা কেই বটল হ'ল এতিয়ালৈকে 26 ও তুমি ডিপিএসৰ পৰা আহিছা মই মাটিলে ধৰিব নোৱাৰিলো নহয় দেখা কৰা মেছেজটো যাব যে বেয়া নহয় আজি আমি বেকা ভলেন্টিয়ারি ব্লাড ড্রাইভটো 17th পৰা ফার্স্ট অক্টোবর লোক আছে তাতে আমি সংযোগ করছো উইথ কেসিবি হসপিটাল ব্লাড ব্যাঙ্ক তখন মানে ওয়ার্কার্স গোটে টেকনিশিয়ানস ডক্টর আমার লগত আহিছে এন্ড উই ফিল ভেরি অবলাইজ মানে আহিছে যে মানে আমার হেল্প করবলে এন্ড ডোনার্স ইজ অলসো দেয়ার উইথ আস সো আমি আজি বাইদেউ পৰা কম হেল্থ মেডিকেল পৰা আমার ডক্টর ডিটেইল সব আপনার গোটে টিমটো আহিছে সহযোগ দিছে আমি বহুত বহুত রাতুল কুমার দাস আপনার
পাঁচ নম্বৰ ব্লাড অ'এনজিচি হস্পিটেল অ'এনজিচি অসমৰ আহ্বানত আমি আজি ইয়াত ৰক্তদান কাৰ্যসূচীত আমি ভাগ লৈছোঁ। সঁচাই আমি অতি আনন্দিত হৈছোঁ যে ইয়াত সকলো মানুহে ভলেণ্টিয়াৰলি দিব আহিছে আৰু আপোনালোকে অত্যন্ত যিটো সহযোগ কৰিছে তাৰ কাৰণে আমি আপোনালোকক ধন্যবাদ জনাইছোঁ। আগতেও আপোনালোকৰ পৰা সহযোগ পাইছিলোঁ, গতিকে আপোনালোকৰ প্ৰায় ওএনজিচি হস্পিটেল নাজিৰাত যিটো কেম্প হৈছিলে প্ৰায় 60-65টা ব্লাড আমি পাইছিলোঁ আৰু যাৰ ফলস্বৰূপে আমাৰ ৰক্তভাৱ গোটেই টনকিয়াল হৈছিলে আৰু সেইটোৰ পৰাই আমি প্ৰায় 200ৰ ওপৰত আমি ব্লাড কালেকশ্যন কৰি ৰাখিব পাৰিছিলোঁ। এতিয়াও আমাৰ 150 ব্লাড আছে, কিন্তু সময়ে সময়ে আমাৰ কি হয় ব্লাড কেতিয়াবা কমি যায় ব্লু পইণ্ট, তেতিয়া তেনেকৈ এই পজিটিভটো আমাৰ কম আছে আৰু এইটো নিঃসন্দেহে এটা মানুহৰ মাজত হেৰি হৈছে ব্লাড দিছোঁ কিন্তু ব্লাডটো নেপাওঁ এনেকুৱা এটা ভাৱ এটা থাকিব পাৰে। কিন্তু এইটো মই কওঁ যে আমি এখন যিটো চাৰ্টিফিকেট দিছোঁ সেই চাৰ্টিফিকেটখন যদি তেওঁলোকে দেখায় এক বছৰৰ ভিতৰত আমি তেওঁ প্ৰয়োজন হ'লে ইমাৰ্জেঞ্চি যদি লিখি দিয়ে তেওঁক আমি এইটো আমাৰ ৰক্ত যদি থাকে দিব বোলে আমি তেওঁলোকক নিৰ্দেশ দিয়া আছে আৰু সেইমতে আমি দিছোঁ আৰু সেইমতে সহায় কৰিছোঁ। আৰু যিখিনি আমি বি পি এল মানুহ যদি তেওঁলোকৰ কোনো পেচেণ্টক মানে ৰিপ্লেচ কৰিব নোৱাৰে তেওঁলোককো আমি দিবলৈ আমাৰ নিৰ্দেশ আছে আৰু সেইমতে আমাৰ সকলো মানুহে এইটো পালন কৰে আৰু এইবুলিয়ে সহায় কৰিছে আৰু সেই কথাটো কোনো হেৰি হ'ব নালাগে। তাৰোপৰি ৰক্তদানৰ যিটো সজাগতা মেইনলি মানুহ যিহেতু ৰক্ত অভাৱত আপোনালোকে জানে যে বিভিন্ন এক্সিডেণ্ট বা আমাৰ এতিয়া আমাৰ থেলাচিমিয়া যিটো বেমাৰ সেইবিলাক বেমাৰবিলাকত আমি প্ৰতি মাহত প্ৰায় 8-10 ইউনিট আমি ফ্ৰীকৈ দিবলগীয়া হয়, গতিকে সেইকাৰণে আমাৰ ৰক্তৰ ভালটো টনকিয়াল হ'ব লাগিব। আৰু দ্বিতীয় কথা হৈছে আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট আৰু চৰাইদেউ ডিষ্ট্ৰিক্টৰ ভিতৰত এটাই আমাৰ ব্লাড ডনেশ্যন এতিয়া ব্লাড হেৰি আছে বেংক আছে আৰু যিটোৱে আমি গোটেই শিৱসাগৰ আৰু চৰাইদেউক আমি সামৰি কাম কৰিবলগীয়া হয়। সেইকাৰণে আমাৰ যদি ৰক্তৰ ভঁৰালটো ৰক্ত মজুত নাথাকে তেতিয়াহ'লে আমাৰ অসুবিধা হয় আৰু সেই অসুবিধাও পূৰণ কৰিবলৈ আমি ভলেণ্টৰি ডনেশ্যনটো আমি খুব এনকাৰেজ কৰিব লাগিব আৰু তাৰ কাৰণে আজি বাইদেউক মই দেখিছোঁ বাইদেউ এইটো এটা যিটো প্ৰচেষ্টা হাতত লৈছে এইটো শলাগ ল'বলগীয়া যাতে আমি যিমান পাৰোঁ দৌৰ টু দৌৰ মানুহৰ মাজত ভলেণ্টৰি ডনেশ্যনৰ প্ৰতি এনকাৰেজ কৰা কথাটো আমি এনকাৰেজ কৰিব লাগে বুলি মই ভাবোঁ আৰু আপোনালোকৰ এই সহযোগিতাৰ কাৰণে মই অত্যন্ত সকলোকে ওএনজিচি হস্পিটেল কৰ্তৃপক্ষ লগতে ওএনজিচি সমূহ কৰ্মচাৰীবৃন্দক মই ধন্যবাদ জ্ঞাপন কৰি মই সময় আপোনালোকে ইতিমধ্যে গম পাইছে যে 2022 চনৰ 17 ছেপ্টেম্বৰৰ পৰা 21 অক্টোবৰলৈকে এইটো 1 বৰ্ষিক যোৰা আমাৰ মেগা ডনেশ্যন কেম্প এইটো গোটেই ভাৰতবৰ্ষতে চলি আছে আৰু সেই উদ্দেশ্যে আমি অসমতো আমাৰ অসম চৰকাৰৰ ইয়াৰ ডিউটিৰ পথ আমি ব্যৱহাৰ